नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी शाउनर शेषर सोमबारे ए नियम समूह मानि चलिले महादेवर कृपा दृष्टि आपनार ऊपरत सदाय थाकिब। तारि दुटामान कथालै आपनालोकर ऊरत उपस्थित हैछो। बंधु बान्धवी काइलै शाउनर शेषर्ती सोमबार भक्त सकले गोटे शाउन माहटिते निरामिष भोजन करे आरो प्रत्येकटि शाउनर सोमबारत व्रत उपवास पालन करि आहिसे, कियनो शाउन माहटि हैछे भगवान शिवर माह। एई माहटित महादेवक सन्तुष्ट करিব পাৰিলে অশেষ কৃপা লাভ কৰিব পৰা যায়। সেইহে কাইলৈ শাউনৰ অন্তিমটি সোমবাৰ, এই সোমবাৰটিত এই সমূহ নিয়ম মানি চলিলে মহাদেৱৰ কৃপা দৃষ্টি আপোনাৰ ওপৰত সদায় থাকিব। এক নম্বৰতে কাইলৈ এই পবিত্ৰ দিনটিত ৰাতিপুৱা সোনকালে উঠি ঘৰ দুৱাৰ পা পৰিষ্কাৰ কৰি স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি মহাদেৱৰ ওচৰত এগচি শুদ্ধ প্ৰদীপ জ্বলাই ব্ৰতৰ সংকল্প লওঁ। এনে কৰিলে মহাদেৱ সন্তুষ্ট থাকে আৰু আপোনাৰ ওপৰত কৃপা দৃষ্টি থাকিব। দুই নম্বৰতে এই পবিত্ৰ দিনটিত খং ৰাগ কোধ আদিৰ পৰা নিজকে বিৰত ৰাখিব আৰু আপোনাৰ কথাত যাতে অন্য ব্যক্তিৰ মনত কোনো আঘাত নেপায় সেইটো মনত ৰাখিব, নহলে ইয়াৰ দ্বাৰা আপোনাৰ দিনটি অশুভ হ'ব পাৰে আৰু মহাদেৱ অসন্তুষ্ট হ'ব পাৰে। তিনি নম্বৰতে এই পবিত্ৰ দিনটিত কোনো ভিক্ষাৰী যদি আপোনাৰ ঘৰত আহে তেন্তে তেওঁক খালী হাতেৰে কেতিয়াও বিদায় নিদিব, কিবা নহয় কিবা অৱশ্যেই দান কৰা উচিত। ইয়াৰ দ্বাৰা আপোনাৰ জীৱনত সুখ সমৃদ্ধিৰ বৃদ্ধি হ'ব আৰু মহাদেৱৰ কৃপা দৃষ্টি আপোনাৰ ওপৰত সদায় থাকিব। চাৰি নম্বৰতে এই পবিত্ৰ দিনটিত কেতিয়াও দেৰিলৈকে শুই নাথাকিব। এই দিনটিত যিমান পাৰে সোনকালে উঠি স্নান আদি কৰিব পাৰিলে অত্যন্ত শুভ ফল লাভ কৰিব পৰা যায়। পাঁচ নম্বৰতে এই পবিত্ৰ দিনটিত মহাদেৱৰ নাম গুণ লৈ থকাটো অত্যন্ত মংগল আৰু এই পবিত্ৰ দিনটিত শিৱ মন্দিৰলৈ গৈ ভক্তসকলক শুশ্ৰূষা কৰিব পাৰিলে মহাদেৱ অত্যন্ত সন্তুষ্ট হয় আৰু আপোনাৰ ওপৰত কৃপা দৃষ্টি সদায় থাকিব। আজিলৈ ইমানেই, ধন্যবাদ।